हेलो स्टूडेंट तो কি খবৰ আজি হল ক্লাস 10 বিজ্ঞানৰ চেপ্টাৰ নম্বৰ 3 অৰ্থাৎ ধাতু আৰু আধাতু নামৰ যেটো চেপ্টাৰ আছে হেতু লেকচাৰ নম্বৰ 5 ওকে সো যোৱা ক্লাছত আলোচনা কৰিছিলো এবিলাকৰ বিষয়ে বিদ্যুৎ পৰিৱৰ্তন পদ্ধতি এবিলাক ডিসকাস কৰিছিলো ওকে সো এবিলাক ভিডিও যদি চোৱা নাই হেবিলাক ভিডিও আগতে চাই প্লে এইটো ভিডিও চাবা ওকে সো আজি আমি ডিসকাস কৰিম এটোৰ পৰা ক্ষয়ভৱন অৰ্থাৎ corrosion এটো আমাক দিয়া আছে না এটোৰ বিষয়ে আমি জানিম ক্ষয়ভৱন কি হয় एक्चुअली এটোৰ বিষয়ে তোমালোকে আগৰ চেপ্টাৰতো পাইছে ক্ষয়ভৱন মানে কি আমাৰ যিবিলাক ধাতু বিলাক আছে হেবিলাক ক্ষয় যায় লাহে লাহে ওকে সকলো বস্তুটো এনেকুৱা নহয় কি তোমালোকৰ গোটেই বছৰ এনেকুৱাই থাকিব একেই থাকিব এনেকুৱা নহয় লাহে লাহে ক্ষয় যায় হেবিলাক কিহৰ কাৰণে ক্ষয় যায় হেতুটো তোমালোকে জানা কি হয় তাতে एक्चुअली বিক্ৰিয়া হয় ওকে এটাৰ লগত আনটোৰ বিক্ৰিয়া হলে কি হয় এটো যেটো আমাৰ কম সক্ৰিয় থাকে বা কোনটো বেছি সক্ৰিয় আছে হেতুৰ ওপৰত নিৰ্ভৰ কৰি কি হয় আমাৰ বস্তুবিলাক ক্ষয় যায় ওকে যেনেকুৱা তোমালোকৰ ইয়াতে एग्जांपल দিয়া আছে সিলভার অর্থাৎ রূপৰ পাত্র বা গহনা বতাহৰ সংস্পৰ্শত কিছু সময় ৰাখি থলে কলা পৰে তোমালোকৰ ৰূপৰ যিবিলাক গহনা আছে এইবিলাক কি হয় কিছু কেইদিনমান ইউজ কৰিলে কি হয় তাতে এটা কলা চামনি পৰে নহয় কিহৰ কাৰণে পৰে এটা আমাৰ বতাহৰ লগত কি হয় বিক্ৰিয়া এটা ঘটে ওকে সেই কাৰণে আমাৰ কি হয় এটোৰ ওপৰত কলা চামনি পৰে তাৰ মানে এতে কি পৰিছে এতে সিলভার সালফাইডৰ এটা কি হয় আবৰণ পৰে তাৰ ওপৰত ওকে সো এইবিলাক শর্ট কোশ্চেন হ'ব পাৰে কি সিলভাৰৰ ওপৰত কোনটো আবৰণ পৰে সিলভার সালফাইডৰ আবৰণ পৰে ওকে এটো জানিবা ইয়াৰ পিছত কপাৰ যেটো আছে কপাৰটো কি হয় কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয়া কৰাৰ ফলত তাৰ উজ্জ্বল মুগা ৰং পাতল হৈ হেকত সামান্য হেউজিয়া হয় যেটো আমাৰ কপাৰৰ বস্তুবিলাক আছে কপাৰৰ বস্তুবিলাক কি হয় বহুত দিন হোৱাৰ পিছত কি হয় এটোৰ ওপৰত অলপ হেউজিয়া কালাৰৰ নিচিনা হৈ যায় অলপ ওকে ওপৰত তাৰ মানে কি তাতেও বিক্ৰিয়া হৈছে তাতে সেই হেউজিয়া পদাৰ্থটো কি হেতু হল আমাৰ কপাৰ কাৰ্বনেট ওকে হেতুৰ এটা আবৰণ পৰে ওপৰেদি সেই কাৰণে অলপ হেউজিয়া দেখা যায় বুজি পাইছা সো এটো কোশ্চেন আহিব পাৰে কি কপাৰৰ ওপৰত কেনেকুৱা আবৰণ পৰে কোনটো পদাৰ্থৰ আবৰণ পৰে হেতু হল আমাৰ কপাৰ কাৰ্বনেট ওকে ইয়াৰ পিছত নেক্সট হেমেকাবায়ৰ সংস্পৰ্শত বহু সময় আইৰন অৰ্থাৎ লো যদি তোমালোকে বতাহত এনেকুৱা ৰাখি দিয়া মানে তাত অলপ কি আছে আদ্ৰতা বুলি ক'লে অলপ পানীৰ পৰিমাণ আছে বায়ু আছে সো হেনেকুৱা কন্ডিশনত ৰাখি দিলে কি হয় বস্তুটো লাহে লাহে মামৰ ধৰে তোমালোকে মামৰ পাইছা নহয় লোৰ বস্তু কেইদিনমান থৈ দিলে মামৰে ধৰাৰ কাৰণটো কি হ'ল এটো আমাৰ বায়ুৰ সংস্পৰ্শত আহিছে হেমেকা বায়ুৰ সংস্পৰ্শত ওকে এই কাৰণে মামৰ ধৰিছে সো হেতু আমাৰ কি হয় এটা ক্ষয়ভৱনৰ উদাহৰণ ওকে এই তিনিটা আমাক দিয়া আছে ক্ষয়ভৱনৰ এটা তোমালোকৰ চিত্ৰও দিয়া আছে দেখা হৈছে পাত্ৰ তিনিটা লৈছে প্ৰথমতে কি কৰিছে এই পাত্ৰটোত আমাৰ কি কৰিছে লোৰ গজাল দিছে ওকে লোৰ গজাল দিছে তাৰ পিছত পানী দিছে পানীত ডুবাই ৰাখিছে আৰু কি কৰিছে ইয়াতে বায়ু আছে এনেকৈ ঢাকনি দি হেনেকুৱা ঢাকি থৈছে এটোত কি হৈছে দেখা হৈছে ইয়াতে মামৰে ধৰিছে এটো দেখা হৈছে নহয় অলপ ইয়াতে আমাৰ কি হৈছে মামৰে ধৰিছে ওকে কিন্তু ইয়াতে এই সেম বস্তুটো এতেও কৰিছে দেখা হৈছে ইয়াতে কি কৰিছে লোৰ গজালটো ইয়াতে ডুবাই থৈ দিছে তাৰ ওপৰত অলপ তেল দিছে তেলৰ তৰফ দেখা হৈছে তেল দিছে এতেও আমাৰ বায়ু আছে কিন্তু ইয়াতে বস্তুটো কি হৈছে লোৰ গজালটো মামৰে ধৰা নাই কিন্তু ইয়াতে ধৰিছিল কাৰণ কি ইয়াতে বায়ুৰ লগত ডাইৰেক্ট ইয়াতে কানেকশন পাইছে বিক্ৰিয়া হৈছে কিন্তু ইয়াতে হ'ব পৰা নাই কাৰণ কি তেলৰ তৰফটোৱে কি কৰিছে এই বায়ুক তলত আহিবই দিয়া নাই এটোৰ লগত লোৰ লগত লগাই নাই এই কাৰণে কি হৈছে ইয়াত এইটো কিন্তু পানীত ডুবাও আছে এইটো ডুবোৱা আছিল কিন্তু এইটো তোমাৰ মামত ধৰা নাই এই তেলৰ তৰফটো থাকাৰ কাৰণে ওকে ইয়াৰ পিছত এতে আমাৰ কি দিয়া আছে শুকান বায়ু যদি তোমালোকে শুকান বায়ু দিয়া তেনেহলে কি হ'ব মামৰে নধৰে কাৰণটো কি তাতে আমাৰ পানীৰ লাগিব পানীৰ প্ৰয়োজন থাকে পানী থাকিলেহে তাতে আমাৰ কি হ'ব বিক্ৰিয়াটো ভালদৰে হ'ব পাৰে ওকে এই কাৰণে তোমালোক ইয়াতে কৈছে নহয় হেমেকা বায়ুৰ সংস্পৰ্শত এটো মানে কি হেমেকা মানে কি অলপ তাতে পানীৰ পৰিমাণ আছে ওকে এনেকুৱা কন্ডিশনতে তোমালোকৰ কি হয় মামৰে ধৰে ইয়াতে শুকান বায়ু দিছে এই বস্তুটো দেখা হৈছে আমাৰ কি হোৱা নাই মামৰে ধৰা নাই ওকে সো এই তিনটা কন্ডিশন বুজিব পাৰা ক্ষয়ভৱনৰ বিষয় ইয়াৰ পিছত নেক্সট চাইছো ইয়াতে আমাক দিয়া আছে ক্ষয় প্ৰতিৰোধ ওকে আমি যেটো আমাৰ ক্ষয় হয় ক্ষয়টো আমি কেনেকুৱা কৰি ৰোধ কৰিব পাৰো হেবিলাক যাতে আমাৰ মামৰে নধৰে যিবিলাক আমাৰ বস্তু আছে হেবিলাক যাতে ভাল থাকে হেতুৰ কাৰণে কি ব্যৱস্থা ল'ব লাগিব হেতু আমি তোমালোকে এইটো আগৰ চেপ্টাৰতো পাইছে এইবিলাক ক্ষয়ভৱনৰ বিষয় আমি কি কৰিব পাৰো ৰং কৰিব পাৰো তেল হনা ওকে তেল দিব পাৰো গ্ৰীজ হনা এইবিলাক দিব পাৰো ওকে তাৰ পিছত দস্তা লেপন তাৰ পিছত ক্ৰোম প্লেটিং এইবিলাক আমি কৰিব পাৰো তাৰ পিছত এনড কৰো নাইবা সংকৰ ধাতু তৈয়াৰ কৰি এইবিলাক পদ্ধতিৰ দ্বাৰা আমি কি কৰিব পাৰো
বস্তুটোৰ ক্ষয় হোৱাটো আমি ৰোধ কৰিব পাৰোঁ। ওকে, ইয়াৰ পিছত 10 লেপন যিটো আছে সেইটো কি, সেইটো তোমালোকে ইয়াতে দেখা পাইছে ষ্টিল আৰু লোড মামৰে নদীৰ বাবে জিংকৰ এটা আৱৰণ। ওকে, যিটো আমি জিংকৰ আৱৰণ দিওঁ, জিংকৰ আৱৰণ দিলে কি হয় আমাৰ বস্তুটোত মামৰৰ দ্বাৰা বন্ধ হয়। চ' সেইটো আমাৰ কি হয়, সেইটো কোৱা হয় 10 লেপন বুলি কোৱা হয়, জিংকৰ যিটো আৱৰণ দিয়া। এইটো এনেকুৱা কুৱেশ্যন আহিব পাৰে কি 10 লেপনত কিহৰ আৱৰণ দিয়া হয়, সেইটো হ'ল আমাৰ জিংকৰ আৱৰণ দিয়া হয়। ওকে, এনেকুৱা এটা পদ্ধতি 10 লেপন। ওকে, এনেকুৱা কৰি কৰিব পাৰোঁ। এটা আৰু এটা বস্তু দিছে 10টা লেপিত বস্তুবোৰত 10টাৰ প্ৰলেপ আঁতৰি যোৱাৰ পিছতো মামৰে নাথাকে। এতিয়া তোমালোকে প্ৰথমতে বস্তু এটাৰ ওপৰত 10 লেপন কৰিছা, জিংকৰ আৱৰণ দিছা, কিন্তু সেইটো যেতিয়া অলপ কিবা কাৰণত ধৰা গুচি আঁতৰি গৈছে, তাতে ধৰা অলপমান ফুটা ওলাইছে, কিবা ওলাইছে, মানে ওপৰৰ যিটো কভাৰিং তোমালোকে দিছিলে, আৱৰণটো দিছিলে, সেইটো মানে গুচি গৈছে। তথাপিও তাৰ পিছতো কি কৈছে ইয়াতে মামৰে নধৰে। কিহৰ কাৰণে নধৰে ইয়াতে কৈছে, ইয়াৰ কাৰণ দৰ্শাব পাৰিবানে? সেইটোৰ কাৰণ এটাই তোমালোকৰ কি, জিংকটো আমাৰ কি হয় বেছি সক্ৰিয় হয় আমাৰ যিটো বায়ুত যিটো আমাৰ অক্সিজেন আহে, আহে সেইটোৰ লগত বিক্ৰিয়া কৰিবৰ কাৰণে। ওকে, যেতিয়াই অক্সিজেন আহিব কি হ'ব, জিংকটো আমাৰ অক্সিডাইজড হৈ যাব, মানে জাৰিত হৈ যাব। ওকে, জাৰিত হোৱাৰ লগে লগে কি হ'ল, সেইটোৰ লগত অক্সিজেন আহি মিহি গ'ল, কি হ'ল, সেইকাৰণে আমাৰ কি হ'ব, যিটো আমাৰ ল' বস্তুটো থাকে সেইটো আমাৰ সেনেকুৱাই থাকে, তথাপিও মামৰে নধৰে এবাৰ কি কয় 10টা লেপন কৰাৰ পিছত। ওকে, বুজি পাইছে? চ' সেইকাৰণে আমাৰ ইয়াৰ পিছত নেক্সট সংকৰ ধাতু প্ৰস্তুত কৰি ধাতৱ গুণাগুণ উন্নত কৰা হয়। সংকৰ ধাতু মানে কি, সংকৰ ধাতু হ'ল ধাতু আৰু অধাতুৰ সমহত্ব মিশ্ৰণ, বা ধাতু আৰু বেলেগ এটা ধাতুৱে আৰু আন এটা ধাতুৰ সমহত্ব মিশ্ৰণ, এনেকুৱা মিশ্ৰণ। ওকে, এইটো কেনেকুৱা ভালদৰে আলোচনা কৰি আছোঁ। এতিয়া চোৱা, ইয়াতে যিটো ল' এটা বস্তু পাইছা, ল'ৰ বস্তুটো কি হয়, আমি একচুৱেলি কি জানো, ল'ৰ বস্তু বহুত টান হয়, সেইটোৰ বিষয়ে আমি জানো, কিন্তু ল'ৰ বস্তু একচুৱেলি টান নহয়। বুজি পাইছা? যিটো বিশুদ্ধ ল' আমাৰ থাকে সেইটো একচুৱেলি টান নহয়, কিন্তু আমি সেইটোক টান বনাওঁ কেনেকুৱা কৰি, ল'ৰ লগত আৰু কিবা এটা ধাতু বা অধাতু আমি মিশ্ৰিত কৰিব লাগে। ওকে, মানে মিহলাব লাগে ল'ৰ লগত, তেতিয়াহে আমাৰ সেইটো কি হয়, টান হয়। এটা তোমালোকক দিয়া আছে নহয়, ল' হৈছে এবিধ বহুলভাৱে ব্যৱহৃত ধাতু, ইয়াক পিছে কেতিয়াও বিশুদ্ধ ৰূপত পাব নোৱাৰোঁ। অকল ল' তাতে কেতিয়াও নাথাকে, আমি ল'ৰ বস্তুটো কওঁ, কিন্তু তাতে বিশুদ্ধ ল' নাই। ওকে, কি আছে তাতে চোৱা, এইটো পাব নোৱাৰোঁ, কিয়নো বিশুদ্ধ ল' বৰ কোমল। দেখা পাইছে, বিশুদ্ধ ল' যিটো থাকে সেইটো আমাৰ বহুত কোমল হয়, ইয়াতে গৰম কৰিলে বিস্তাৰিত হৈ ধৰে, মানে গৰম কৰিলে সেইটো গলি যায়, এনেকুৱা যিটো বিশুদ্ধ ল' থাকে। এতিয়া কিন্তু ল'ৰ লগত সামান্য পৰিমাণৰ কাৰ্বন মিহলোৱা হ'লে ই টান আৰু দৃঢ় হৈ পৰে। এতিয়া ল'ৰ লগত যদি কিমান পাৰ্চেণ্ট, 0.05% কাৰ্বন যদি মিহলাই দিয়া ল'ৰ লগত, তেনেহ'লে কি হ'ব, সেই বস্তুটো আমাৰ টান হৈ গ'ল। আৰু সেইটো বস্তুৱে আমি ইউজ কৰোঁ ডেইলি লাইফত, যিটো ইউজ কৰি আছোঁ সেইটোৰ লগত কি মিহলোৱা আছে, কাৰ্বন মিহলোৱা আছে। ওকে, সেইকাৰণে ইমান টান হয়। চ' সেনেকুৱা ল'ৰ লগত নিকেল আৰু ক্ৰমিয়াম মিলাই ষ্টেইনলেছ ষ্টীল, আমি ষ্টেইনলেছ ষ্টীলৰ বস্তু আমি কম নহয় ব্যৱহাৰ কৰোঁ ঘৰত, সেইবিলাকত একচুৱেলি কি থাকে, নিকেল আৰু ক্ৰমিয়াম এই দুটা মিহলোৱা থাকে, এই দুটা মিলি পেলাই আমাৰ ষ্টেইনলেছ ষ্টীল হয়। এনেকুৱা কুৱেশ্যন আহিব পাৰে, ষ্টেইনলেছ ষ্টীলত কি কি আমাৰ মৌল থাকে, ইয়াতে আমাৰ কি আছে, নিকেল ক্ৰমিয়াম এই দুটা থাকে। ওকে, এইবিলাক মনত ৰাখিব লাগিব। ইয়াৰ পিছত নেক্সট আমাক কি কৈছে ইয়াতে চোৱা, অৰ্থাৎ ল'ৰ লগত বস্তু, এতিয়া তোমালোকে যিকোনো ধাতুৰ লগত আন এটা ধাতু বা অধাতু মিহলালে কি হয়, বস্তুটোৰ ধৰ্মৰ পৰিৱৰ্তন হয়। এইখিনি কথা আমাক কৈ দিয়া আছে, ধৰ্মৰ পৰিৱৰ্তন, ধাতুৰ লগত আন যিকোনো বস্তু মিহলালে ধৰ্মৰ পৰিৱৰ্তন হয়। এইটো গম পালা কেনেকুৱা কৰি আমাৰ কোমল বস্তুটো টান কৰিলোঁ, এইটোৱে ধৰ্মৰ পৰিৱৰ্তন হ'ল। ওকে, এইবিলাক মনত ৰাখিব লাগিব। ইয়াৰ পিছত বস্তুটো ধাতু বা অধাতু হ'ব পাৰে। এতিয়া মিহলোৱা বস্তুটো তোমালোকে কি মিহলোৱা, সেইটো ধাতুৰ লগত ধাতুই মিলাব লাগিব এনেকুৱা কথা নাই, অধাতু মিহলাব পাৰা, ধাতু মিহলাব পাৰা, সেইটো তোমাৰ ইচ্ছা, যেনেকুৱা তোমালোকৰ ধৰ্মটো লাগে সেই হিচাপত মিলাব লাগিব। এতিয়া সংকৰ ধাতু বুলিলে কি বুজা, এতিয়ালৈকে বুজিয়ে পাইছা তোমালোকে, তথাপি ইয়াতে দিয়া আছে চোৱা, সংকৰ ধাতু হ'ল দুটা বা ততোধিক ধাতু নাইবা এটা ধাতু আৰু এটা অধাতুৰ সমহত্ব মিশ্ৰণ। ওকে, এটা ধাতু বা অধাতুৰ লগত মিক্স কৰিব লাগিব, বা এটা ধাতু আন এটা ধাতুৰ লগত মিক্স আপ কৰিব লাগিব, সেইটোকে কি কৰা হয়, আমাক সংকৰ ধাতু বুলি কোৱা হ'ব। ওকে, মিক্স আপ কৰাৰ পিছত এইখিনি আমাৰ হৈ গ'ল। সংকৰ ধাতু আমি কেনেকুৱা কৰি বনাব পাৰোঁ, তাৰপিছত ক্ষতিপূৰণ আমি কেনেকুৱা কৰি ৰোধ কৰিব পাৰোঁ ক্ষতিটো। ওকে, সেইটো হৈ গ'ল। ইয়াৰ পিছত নেক্সট কি দিয়া আছে, সংকৰ ধাতুৰ এটা উপাদান পাৰা হ'লে এমালগাম বোলা হয়।
এমালগাম কাক বোলে এইটো আহি থাকে তোমালোকৰ সো এমালগাম কাক কৰে সংকৰ ধাতুৰ ভিতৰত যদি এটা উপাদান আমি পাৰা লৈছো ওকে পাৰা হয় আমাৰ এটা মৌল সো সেই পাৰাটো আমি ললে কি হয় এমালগাম বুলি কোৱা হয় তাক ওকে ইয়াৰ পিছত সংকৰ ধাতুৰ বিদ্যুৎ পৰিবাহিত গলনাঙ্ক বিশুদ্ধ ধাতুতকৈ কম যেটো আমাৰ বিশুদ্ধ ধাতু থাকে সেইটো যেনেকুৱা বিদ্যুৎ পৰিবাহিত থাকে তাৰ পিছত তোমালোকৰ গলনাঙ্ক থাকে সেইটোতকৈ কম হয় সংকৰ ধাতুৰ ভিতৰত ওকে এটো মনত ৰাখিব লাগিব যেনে কপাৰ আৰু জিংকৰ সংকৰ পিতল এতিয়া পিতলত কি থাকে এটো আমাৰ থাকে কপাৰ থাকে আৰু জিংক থাকে ওকে এই দুটা মিলি পেলাই আমাৰ পিতল যেটো কোৱা আমি হেতু উৎপন্ন কৰা হয় ইয়াৰ পিছত কপাৰ আৰু টিনৰ সংকৰ ব্ৰঞ্জ এনেকুৱা আহিব পাৰে শৰ্ট কোৱেশ্চন কি ব্ৰঞ্জৰ ভিতৰত কি থাকে হেতু হল আমাৰ কপাৰ আৰু টিন থাকে ওকে এই দুটা মিলি পেলাই ব্ৰঞ্জ হয় ওকে যি বিদ্যুতৰ সুপৰিবাহী নহয় অথচ কপাৰ বৈদ্যুতিক এইটো চোৱা এতিয়া কপাৰ যেটো আছে কপাৰটো কি হয় আমি বৈদ্যুতিক যিবিলাক সজুলি আছে সেইবিলাকত ব্যৱহাৰ কৰোঁ ওকে তাৰ মাজেদি বিদ্যুৎ পাৰ হ'ব পাৰে কিন্তু কপাৰৰ দ্বাৰাই কপাৰ আৰু টিন মিহলাই আমি ব্ৰঞ্জ যেটো বনালো সেইটোৰ মাজেদি আমাৰ বিদ্যুৎ পৰিবহন কৰিব নোৱাৰে দেখা পাইছে ধৰ্মটো কেনেকুৱা কৰি চেঞ্জ হৈ গল কপাৰৰ মাজেদি যায় কিন্তু কপাৰটো দি টিনৰ লগত মিহলাই যেটো আমি ব্ৰঞ্জ বনাইছো সেইটোৰ মাজেদি বিদ্যুৎ পৰিবহন নকৰে ওকে সো ধৰ্ম আমাৰ একেবাৰে চেঞ্জ হৈ গৈছে এনেকুৱা কথা ইয়াৰ পিছত লেড আৰু টিনৰ সংকৰ চন্দাৰ ওকে এটো আমাৰ কি কৰা হয় লেড আৰু টিন মিলাই পেলাই চন্দাৰ বনোৱা হয় এটো তোমালোকে জানিব লাগিব এটো আমাৰ কিহত ব্যৱহাৰ কৰা এটোৰ গলনাঙ্ক বহুত কম হোৱাৰ কাৰণে বৈদ্যুতিক তার জোৰা লগত আমি ব্যৱহাৰ কৰোঁ আমি দেখা পাইছিলো নহয় বৈদ্যুতিক তার বিলাকে এটাৰ লগত আনটো যেটো আমি জোৰা লগাও তোমালোকে মেকানিকৰ দোকানত গলে দেখা পাইছা তোমালোকে কি তার বিলাক যে জোৰা লগাব লাগে এটাৰ লগত আনটো আমাৰ বৰ্ডত লগাব লাগে হেতু কিহেদি লগোৱা হয় আমি চন্দাৰৰ দ্বাৰা লগাও কাৰণ কি এটোৰ গলনাঙ্ক বহুত কম ওকে সো সেই কাৰণে আমি হেতু মানে অলপ গৰম কৰিলে হেতু গলি যায় আৰু হেতুৰ লগত লাগি ধৰে ওকে এই কাৰণে আমি এটো ব্যৱহাৰ কৰো সো এইখিনি আমাৰ হৈ গল ইয়াৰ পিছত এক্সট্ৰা পইণ্ট তোমালোকৰ দুটা দিয়া আছে এটো চোৱা বিশুদ্ধ হন যাক 24 ক্যারেট গোল্ড হিচাপে জনা যায় আমি যদি কও 24 ক্যারেট গোল্ড আমাৰ লাগে তাহলে তাৰ মানে কি তাতে আমাৰ বিশুদ্ধ অকল হন থাকিব লাগিব কিন্তু হেতু আমি ব্যৱহাৰ কৰিব নোৱাৰো বিশুদ্ধ হন কেতিয়াও আমি ব্যৱহাৰ কৰিব নোৱাৰো কাৰণটো কি অলপ আগতে ডিসকাস কৰিলো নহয় লো যেটো আমাৰ বিশুদ্ধ থাকে তেতিয়া আমাৰ কি হয় বস্তুটো বহুত কোমল থাকে হেনেকুৱা লোটো বলে হনটো আমাৰ কি হয় বহুত কোমল হয় যদি আমাৰ বিশুদ্ধ ৰূপত থাকে আৰু তাত কি কোৱা হয় 24 ক্যারেট গোল্ড বুলি কোৱা হয় হেতুক ওকে আৰু এটো বহুত কোমল হোৱা কাৰণে হেতুক আমি অলপ টান কৰিব লাগিব অলপ মানে কঠিন বনাব লাগিব সেই কাৰণে কি কৰা হয় বিশুদ্ধ হনৰ গহনা তৈয়াৰ কৰিবলৈ সুবিধাজনক হয় ইয়াক টান কৰিবলৈ সিলভাৰ বা কপাৰৰ লগত সংযোজিত কৰা সংকৰিত বুজি পাইছা যদি আমাৰ হনটো আমাৰ টান কৰিব লাগে তেনেহলে তাৰ লগত সিলভাৰ ৰূপ বা কপাৰ আমি কি কৰো তাতে অলপ ব্যৱহাৰ কৰো মিহলাই দিও তেতিয়া আমাৰ কি হয় হন যেটো আছে হেতু টান হৈ যায় ওকে টান হলে তেতিয়া আমি বহুত সজুলি আমি বনাব পাৰো তথাপিও কোমল থাকে ইমানো কোমল নাথাকে কি এনে খহি পৰি যাব সো হেতু আমাৰ ব্যৱহাৰযোগ্য হৈ যায় ওকে এই কাৰণে ভাৰতবৰ্ষত সাধাৰণতে 22 ক্যারেট গোল্ডৰ গহনা তৈয়াৰ কৰা হয় ভাৰতবৰ্ষত যিবিলাক আমি গহনা বনাও সেইবিলাক কিমান ক্যাৰেটৰ থাকে 22 ক্যারেটৰ ওকে আৰু 2 ক্যারেট আমি 24 ক্যারেট হ'ব লাগে না 22 আমাৰ যদি বিশুদ্ধ হন থাকে আৰু আমাৰ 2 ক্যারেট কি থাকিব হয় কপাৰ থাকিব বা সিলভাৰ থাকিব ওকে এই দুটা মিহলাই আমাৰ টান কৰিবৰ কাৰণে সো বুজি পাইছা হেনেকুৱা কৰি আমাৰ ক্যারেট কিমানখিনি হন কিমানখিনি থাকে হনত কি মিহলোৱা হয় সো এইখিনি গম পাই গলা ওকে সো এইখিনি আছিল ইয়াৰ পিছত নেক্সট এটা বস্তু দিয়া আছে কুতুব মিনাৰৰ ওচৰত যেটো আমাৰ স্তম্ভ এটা দিয়া আছে খুঁটাৰ নিচিনা এটো দেখা পাইছে এটো তোমালোকৰ চিত্ৰ দিয়া আছে ওকে এটো আমাৰ কি হৈছে বহুত বছৰ পুৰণা 1600 বছৰতকৈ বেছি পুৰণা ওকে ইমান পুৰণা বস্তুটো তথাপি আমাৰ কি হৈছে লোত মামৰে নদীৰ বুলি ইয়াতে আমাৰ কি কৈছে লোত মামৰে ধৰা নাই ইমান বছৰ পুৰণা হৈ গৈছে তথাপি এটো মামৰে ধৰা নাই কাৰণটো কি হেতিয়া এইটো ইয়াতে কি প্ৰাচীন সকলে আগৰ বিলাকে যিবিলাকে বনাইছে এইবিলাকে কি ইয়াতে ব্যৱহাৰ কৰিছিল এতিয়ালৈকে উলিয়াব পৰা নাই ওকে সো এটোৰ ওপৰত বহুত ৰিসাৰ্চ কৰিছে কি কিহৰ কাৰণে এটোত মামৰ নধৰে সো এতিয়ালৈকে পোৱা নাই হেনেকুৱাই ৰিসাৰ্চ চলি আছে ওকে এতে এটোৰ যেটো স্তম্ভটো কিমান ওখ 4 মিটাৰ ওখ হয় আৰু আমাৰ কি আছে ইয়াৰ ওজন 6 টন বুজি পাইছে ইমান ওজন এই বস্তুটো এনেকুৱা কৰি বনাইছে এতিয়ালৈকে ইমান বছৰ পুৰণা তথাপি মামৰে ধৰা নাই সো এইখিনি এক্সট্ৰা পইণ্ট দিয়া আছে তোমালোকৰ সো এইখিনি বাৰু এইটো চেপ্টাৰত কিবা ডাউট থাকিলে কমেন্ট সেকশনত জনাই দিবা
আৰু চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখি দিবা। অ'কে, থেংক ইউ।